যোৱা কিছুদিন ধৰি নয়নাপেৰা বৰষুণৰ ফলত ব্ৰহ্মপুত্ৰৰ জলস্তৰ বৃদ্ধি পাইছে আৰু মই বৰ্তমান সময়ত অফলামুখ পাৰঘাটৰ দৃশ্য দেখুৱাইছোঁ। আচলতে যিসমূহ ৰেম্প আছিলে যাত্ৰী উঠা নমা কৰা, সেই ৰেম্পসমূহ বাহনে পানীয়ে বুৰাই পেলোৱাৰ ফলত বৰ্তমান যাত্ৰীসকলে এনেদৰেই নাৱলৈ উঠিবলগীয়া হৈছে আৰু আভ্যন্তৰীণ জল পৰিবহণ বিভাগৰ বিভিন্নজন বিষয়া আছে, মই জানিবলৈ চেষ্টা কৰিম। আচলতে নেৰানেপেৰা বৰষুণৰ ফলত ব্ৰহ্মপুত্ৰৰ জলস্তৰ বৃদ্ধি পাইছে আৰু এই বৃদ্ধি পোৱা জলস্তৰৰ বাবে যাত্ৰী উঠা নমা কৰা ৰেম্পসমূহ ইতিমধ্যে বুৰাই পেলাইছে। আভ্যন্তৰীণ জল পৰিবহণ বিভাগে এই যাত্ৰীসকলৰ বাবে সুচল যাতায়াতৰ বাবে কেনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিব? আমি ব্যৱস্থাটো এনেকুৱা কৰিছোঁ, ধৰি লওক যিখিনি আমাৰ অনলাইন বা মটৰচাইকেল আৰু গাড়ী, সেইখিনি আমাৰ ৰোপেক্সন সুচাৰুৰূপে চলি আছে। আমি সেই গাড়ীখিনি আমি ৰোপেক্সলৈ মানে শ্বিফ্ট কৰি দিছোঁ আৰু বাকী যিখিনি বাইক আৰু আমাৰ যি মানে সেই মানুহ খালী যাত্ৰীসকলক আমি তেনেকৈয়ে মানে হাতত ধৰি মেলি হ'লেও মানে শ্বিফ্টটো চলাবৰ কাৰণে তেনেকুৱাই চেষ্টা কৰি আছোঁ। ৰেম্পসমূহ সলনি কৰা হ'ব পাৰে, এইটো সম্ভৱ হয়তো কাইলৈ মানে এইটো সিদ্ধান্ত হৈ যাব পাৰে। জলস্তৰ এতিয়া বৃদ্ধি পাই ক্ৰমাগতভাৱে বাঢ়ি আছে, ৰাতিপুৱাৰ পৰা বহুত পানী বাঢ়ি গ'ল, আমি আহি পাওঁতে এইবিলাক প্ৰায় শুকানেই আছিলে, এতিয়ালৈ চাওক আপুনি আঠুমুৱা পানী হৈ গ'ল। ইয়াত যাত্ৰীসকলে যথেষ্ট কষ্ট হৈছে, সেইটোতো আমিও স্বীকাৰ কৰোঁ, কিন্তু আমি যিমান পাৰোঁ সাধ্যানুসাৰে আমি তেখেতলোকক পাৰাপাৰ কৰিব পৰা ব্যৱস্থা কৰিবলৈ ব্যৱস্থা কৰি আছোঁ। নিশ্চিতভাৱে আভ্যন্তৰীণ জল পৰিবহণ বিভাগে আচলতে যাতে ফেৰীসমূহ চলাচল কৰে তাৰ প্ৰতি লক্ষ্য ৰাখি বৰ্তমান সময়ে ৰেম্পসমূহ স্থানান্তৰ নকৰিলেও বৰ্তমান জলস্তৰ বৃদ্ধি পাই আছে আৰু বৰ্তমান যাত্ৰী উঠা নমা কৰা যিসমূহ ৰেম্প আছিলে এই ৰেম্পসমূহ বুৰাই পেলোৱা পাছত যাত্ৰীসকলে এনেদৰেই পানীত নামি ফেৰীত উঠিবলগীয়া এক পৰিৱেশৰ সৃষ্টি হৈছে আৰু বৰ্তমান তেওঁলোকে এই যিসমূহ যাত্ৰী উঠা নমা কৰা ৰেম্প এইসমূহ স্থানান্তৰ কৰিবলৈ চেষ্টা অব্যাহত ৰাখিছে। যদিও বৰ্তমানলৈকে ফেৰীসমূহ যাতে চলাচল কৰে তাৰ বাবে তেওঁলোকে এই ৰেম্পসমূহ অন্য স্থানলৈ স্থানান্তৰিত কৰা নাই, কিন্তু এনেদৰে যদি জলপৃষ্ঠ বৃদ্ধি পাই থাকে যাত্ৰীসকলৰ সুবিধাৰ প্ৰতি লক্ষ্য ৰাখি অতি অনতিপলমে তেওঁলোকে ৰেম্পসমূহ স্থানান্তৰিত কৰিব বুলি ইতিমধ্যে জানিবলৈ দিছে।